Hello friends, welcome back to my channel Nazan Vlogs. To apnaloke kene ko ase akha korise bhale ase aru aji vlog to ekebare rati bhor pore start kori dilo. Aji jishanor school jabo 8:30 man bajise to jishanok khuar karone loi ahilu jishanok mane brush test korai disu tar pisot biryani banaisilu rati poa breakfast er karone chicken di to eta chicken di olo biryani loi ahilu khuai diu aru jishanor school annual sports mane arambho hoise mane khel dhimali bilak je hoy বছর লাস্ট টাইমত তো হেইটো আরম্ভ হই গছে জিশানৰ 12 তারিখৰ 13 তারিখ হ'ব তাৰ কাৰণে তাক মানে ৰেডি কৰি স্কুলত দি পঠাইলু মানে 8:30 মানত তো এতিয়া জিশান যাব স্কুলত আৰু মই যাব পৰা নাই ইমান কাম আপোনালোকক তো চাই মানে ধান হিজাই আছে ঘৰত বহুত কাম তথাপি আপোনালোকক এটাকে ভিডিও দিউ গাইস বহুত কষ্ট কৰি দিউ তো তাক পঠাই দিলো দিয়াৰ পিছত ৰন্না বৰা সকলো কৰো ডালি তাৰ পিছত বেঙেনা চপ তাৰ পিছত হল অলপ চিকেন আছে ইয়া জিশানৰ কাৰণে ৰাখিছো কাৰণ জিশান বহুত চিকেন ভাল পায় কাৰণে আৰু ইয়াত মানে বন্ধাকবি গাজৰ আৰু মটৰ দি এটা ভাজি বনাইছো মানে নিৰামিষ খাব আজি মানে দুপৰীয়াৰ হাঁহটো কাৰণে এনেকৈ কৈ বনাইছো আৰু মানে মোৰ বহুত ইচ্ছা আছিল জিশানৰ মানে স্কুলত যে খেল ধেমালি বিলাক হৈ আছে দেখি মানে দেখাৰ কাৰণে and third jisan ahmed to mai jabo parai kamor karone mai jabo parai nai school jisan er function mane games dekhi boloi to jisan er abbai hoisil jisan er lobor karone jai pani olop mane saisil to jisan eta khelot mane third hoisil kon to khelot mai na jano to third position hoisil to tar eta prize loi ese এটা গোল্ড মেডেল দিছে তো এনেকুৱাই মানে এইবিলাকে প্রাইজ দিয়ে গোল্ড মেডেল তারপর সিলভার মেডেল এনেকুৱা দিয়ে তো জিশানক এটা কি বা মেডেল দিছে না জানো এটু কেনেকুৱা কালার পিতলৰ কালার হয় তো জিশানক দিছে আৰু মই যাব চাইছিলোঁ কিন্তু যোৱা নহল তো জিশানক জিশানৰ আব্বাই লৈ আহিলে ঘৰত তাক ভাত খাবলৈ দি দিলো নহয় নাফিজ ভাত খাই আছে আৰু জিশানে বিরিয়ানি খাই আছে আকৌ অলপ বিরিয়ানি আছিল তাৰ যে ফেভৰেট হয় সেইকাৰণে খাই আছে বিরিয়ানি আকৌ আৰু মানে এটা পার্সেল আহিছে গাইস এই পার্সেলটো এতিয়া মানে খুলিম তো মানুহজনে কৈ আছিল এতিয়া নখুলিব পিছত খুলিব মই কৈছোঁ যে এতিয়াই খুলিম আৰু ভিডিঅ' কৰি খুলিম কাৰণ এই যে আপোনাৰ কথা আগত চাইছিলে মোৰ মানে ৰং আইটেম আহে সেইকাৰণে মানে ভিডিঅ' কৰি কৰি মই খুলি আছিলোঁ আৰু পইচাটো দিয়া নাছিলোঁ তাৰ আগতে মানে খুলিলোঁ মানুহজনে কৈ আছিল পিছত খুলিব মোৰ সন্মুখত নখুলিব মই কৈছোঁ কি হয় এতিয়াই খোলোঁ কেনেকুৱা আহিছে চাওঁ আপুনি চালে আৰু কি হ'ব তাৰপিছত খুলিলোঁ গাইছ খোলাৰ পিছত চালোঁ ভালেই আহিছে যিটো অৰ্ডাৰ কৰিছিলোঁ সেইটোৱে আহিছে পিংক কালাৰ এটা কুৰ্তা আহিছে এই যে ঘৰত লৈ আপোনালোকৰ ঘৰত লৈ আহি আপোনালোকক ভালকৈ দেখুৱাব চাইছোঁ সেইকাৰণে দেখুৱাইছোঁ পিংক কালাৰৰ হয় কুৰ্তাটো আৰু প্ৰাইচটো কিমান লৈছিল জানে 400 মানে 400 টকা লৈছিল 420 টকা বেছি প্ৰাইচ লোৱা নাছিল পিংক কালাৰৰ হয় কুৰ্তাখিনি আৰু পেণ্টটো হ'ল ব্লেক কালাৰৰ আৰু ডিঙিত চাওক এনেকুৱা ডিজাইন কৰা আছে আৰু বুকুতো বটম দি আছে আৰু হাতা যে আছে হাতটো হাততো অলপ মানে এটা বটম দি আছে বটমটো ডিজাইনটো ভাল লাগিছে চিম্পলৰ মাজতে হয় জিশানৰ স্কুলৰ লবৰ পৰা লব আনিবৰ কাৰণে তাৰ এইবিলাক মানে কুৰ্তিবিলাক অৰ্ডাৰ কৰি আনো মই চিম্পল হয় যাব লাগে ন মাজে সময়ে সেইকাৰণে এই কুৰ্তিবিলাক মানে মেশো ফ্লিপকাৰ্ট ইয়াত পোৱা যায় কম দামতে পোৱা যায় বজাৰত গ'লেতে এইবিলাক 700-800 টকা মান লয় মানে পেণ্ট সহকাৰে যে সেইকাৰণে তো মেশোৰ পৰা আনিলে অলপ প্ৰাইচটো কমে লয় ভালে লাগে আৰু কুৰ্তিবিলাকো আৰু পেণ্টটো চাওঁ ভাল লাগিছে ন ভালে আছে কটন কাপোৰৰ হয় পেণ্টটো আৰু ইয়াত চাওক বটম লগো আছে তো দুটা দি ভালে লাগিছে মানে এবাৰ বেয়া হোৱা নাই ভালে আহিছে মোৰ মোবাইলত মানে ফ্লিপকাৰ্টটো নাই ডিলিট কৰি দিছোঁ আৰু মেশো মানে ডাউনলোড কৰি লৈছোঁ মানে এটা এপ নাথাকিলে নহয় মানে এটাকে বস্তুটো লাগে মেশোই হওক তাৰপিছত ফ্লিপকাৰ্ট এমাজন মাইন্ত্ৰা এইবিলাক লাগে নহ'লে হয় নহয় মানে অনলাইনত শ্বপিং কৰি আমাৰ মানে অভ্যাস হৈ গৈছে নাথাকিলে কেনেকুৱা আমাৰ লাগে বজাৰত যিমানে শ্বপিং কৰোঁ কিন্তু অনলাইনৰ পৰা নানিলে বেয়া লাগে মাজে সময়ে এটাকে অনলাইনৰ পৰা আনিবই লাগে তো তাৰপিছত আবেলি হৈ গ'ল ভাত চাত খাই ল'লোঁ খোৱাৰ পিছত মোকো এনেকুৱা লাগি আছিল তাৰপিছত কি কৰিলোঁ চাইছেনে কমলা টেঙা এটা লৈ আহিছোঁ আৰু ইয়াত কাঁচা জলকীয়া নিমখ ধনিয়া পাত দি মিহলাই এতিয়া এইটো বহি বহি খাম আৰু ধান সিজাম মানে ধান সিজাই আছোঁ ঘৰৰ সন্মুখত ধান সিজাবলৈ দি দিছোঁ জাজনী বহি আছে আৰু মই এইটো লৈ যাই ইয়াত মানে জুইৰ পাৰত বহি বহি খালে ইমান টেষ্ট লাগে কি ক'ম এইবিলাক মানে টেষ্টি খোৱা হয় ন এইবিলাক জুইৰ পাৰত ৰ'দত এনেকুৱা ঠাইত বহি খালে ভাল লাগে ন ৰ'দত বহি খালে ভাল লাগে কিন্তু এতিয়াওতো ইমান ৰ'দ নাই সেইকাৰণে মই জুইৰ পাৰতে বহি খাম
Aru mane mau panas dino teni kue bostu khabulai bohut mane bahal lagi. Gorma dino di gorma seasonat besi kua nohay bilag bostu. Panas seasonat ini besi khabe te rakhoshan isina kham. Aru aja manusia bora jasa manusia bora iman thni koi khainu lagi dis mane sale lop lagi jai. Kua bostu bilag birat biya biya loy tai mane kisah kisah bostu bilag loy. Sale alop ghino lagi kintu tai jai khai. Khawa mane kua ristal tu sale bohut bahal lagi. Tu teri ke tamu khabun wari ah kore thake khabulai. খাই থাকো তার ইমান গালিও খায় কমেন্ট বক্স ভর্তি গালি গালি দিয়ে মানুহে মানুহে বুরাক তথাপি ভিডিও করি যায় নো তার মানে মনতে বেয়া না লাগে সাগে এই কারণে ভিডিও করি যায় আরো মানে কমেন্ট করিব বেয়া ভাল সকলে কমেন্টে করে তো আমাকো করিব কে দিন মান পিছত হয়তো এতিয়া হরু আছো আমি ইউটিউবার তো হেটিয়ে মানে বিবরা তো বহুত মানে এই হই গল ফেমাস হই গল নো তাক নিউজতো কইছে তাই এনেকে খাই কারণে এটু নিউজতো মানে কই দিছে তো সাউতে সাউতে মানে কমলাটা আমি লাগ খাই ফেলালো এটা এটাকে সকলে বিলা খাই ফেলালো তো এটা খাইছ নো এতি আরো মানে লোভ লাগি গলো আর এটা খাবো ইচ্ছা করছে কিন্তু না কাম আরো কারণ মোর বহুত গ্যাস গ্যাসের প্রবলেমটা বেশি হয়ে গেছে এনে কই টাকা খাওয়াতে খাওয়াতে না গ্যাসের প্রবলেম বেশি হয়ে গেছে কিন্তু আকো কি কম খাবলে ইচ্ছা যায় না খেলে আরো ভালো না লাগে এই কারণে খাইও এটা এটাকে মানে প্রত্যেকদিন এটা টাকা বস্তু খাবো লাগে মন না হলে কেন কবা লাগে থেকে মুখ খনি তো এখানে খাই দিব আর